সঞ্জয় গান্ধী আৰু মানেকা গান্ধীৰ পুত্ৰ বৰুণ গান্ধীয়ে কংগ্ৰেছত যোগদান কৰিব নেকি? এই প্ৰশ্নটো কিন্তু আজিৰ তাৰিখত প্ৰাসংগিক। যেতিয়া নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰা হৈছিল আৰু তাৰ পিছত যেতিয়া বিজেপিয়ে বৰুণ গান্ধীক প্ৰাৰ্থিত্ব প্ৰদান কৰা নাছিলে, তেতিয়া কংগ্ৰেছৰ এজন শীৰ্ষ নেতা অধীৰ ৰঞ্জন চৌধুৰীয়ে এই অফাৰ বৰুণ গান্ধীক দিছিলে। নিৰ্বাচন শেষ হ'ল, আমাৰ হাতত ফলাফল আছে, কংগ্ৰেছ এইবাৰ শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিলে আৰু পুনৰ এই প্ৰশ্নটো প্ৰাসংগিক হিচাপে আত্মপ্ৰকাশ কৰিছে। নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা সকলোকে স্বাগতম জনাইছোঁ। মূল প্ৰশ্নটো, বৰুণ গান্ধীয়ে কংগ্ৰেছত যোগদান কৰিব নেকি? বিগত সময়ত ৰাহুল গান্ধীক এই প্ৰশ্ন সোধা হৈছিল, তেতিয়া ৰাহুল গান্ধীয়ে কৈছিলে বৰুণ গান্ধীৰ যি চিন্তাধাৰা, ৰাজনৈতিক চিন্তাধাৰা, সেই চিন্তাধাৰা মোৰ লগত নিমিলে বা সেই ৰাজনৈতিক চিন্তাধাৰাক মই কেতিয়াও গ্ৰহণ কৰিব নোৱাৰোঁ। বৰুণ গান্ধী মোৰ ঘৰলৈ আহিব পাৰে, তেওঁক মই সাৱটি ধৰিম, কিন্তু তেওঁৰ চিন্তাধাৰাৰ সৈতে মোৰ চিন্তাধাৰা নিমিলে। ৰাহুল গান্ধীয়ে এই কথা স্পষ্ট কৰি দিছিল, কিন্তু ৰাহুল গান্ধীয়ে কোৱা নাছিলে কংগ্ৰেছলৈ যদি তেওঁ আহিব বিচাৰে সেই কথাটো গ্ৰহণযোগ্য হ'বনে নহয়। যি কি নহওক, কিন্তু এইবাৰ কিছু পথ পৰিৱৰ্তন হোৱা পৰিলক্ষিত হৈছে। এইবাৰ টিকেটৰ পৰা বৰুণ গান্ধীক বঞ্চিত কৰা হ'ল। বৰুণ গান্ধী 2009 চনৰ পৰা বিজেপিৰ সাংসদ। 2009 চনত পিলভিতত তেওঁ প্ৰাৰ্থী আছিলে, জয়ী হৈছিল। 2014 চনতো তেওঁ সাংসদ আছিলে চুলতানপুৰৰ পৰা। 2019 চনত পুনৰ পিলভিত সমষ্টিৰ তেওঁ সাংসদ আছিলে। বিভিন্ন সময়ত তেওঁ শাসক দলক সমালোচনা কৰা পৰিলক্ষিত হয়, সংবাদ মাধ্যমত সততে তেওঁ নাহে, কিন্তু বিভিন্ন আগশাৰীৰ সংবাদ প্ৰতিষ্ঠানত, বাতৰি কাকতত তেওঁ স্তম্ভ লিখা বা আৰ্টিকল লিখা পৰিলক্ষিত হয়, যিবোৰ আৰ্টিকলত, যিবোৰ লিখনিত তেওঁ শাসক দলক সমালোচনা কৰা পৰিলক্ষিত হয়। এইবাৰ বৰুণ গান্ধীক কিয় টিকেট দিয়া নহ'ল? তেওঁ যিধৰণে সমালোচনা কৰে শাসক দলটোত, ইয়াৰ কাৰণে তেওঁক টিকেট প্ৰদান কৰা নহ'ল নেকি বা প্ৰাৰ্থিত্ব প্ৰদান কৰা নহ'ল নেকি? এইটো এক প্ৰাসংগিক প্ৰশ্ন। ইয়াৰ বিপৰীতে কিন্তু মেনকা গান্ধীক প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ল। চুলতানপুৰৰ পৰা মেনকা গান্ধী এইবাৰ প্ৰাৰ্থী আছিলে বিজেপিৰ, কিন্তু চুলতানপুৰত মেনকা গান্ধী পৰাভূত হ'ল। মেনকা গান্ধী চুলতানপুৰত পৰাভূত হ'ল সমাজবাদী পাৰ্টিৰ যিজন, সমাজবাদী পাৰ্টিৰ যিজন প্ৰাৰ্থী, তেওঁৰ হাতত মেনকা গান্ধী পৰাভূত হ'ল। বিগত সময়ত বহুবাৰ NDAৰ যি চৰকাৰ, বাজপেয়ীৰ সময়ৰ NDA চৰকাৰ হওক বা মোদীৰ নেতৃত্বৰ NDA চৰকাৰ হওক, এই দুয়োখন চৰকাৰতে মেনকা গান্ধী মন্ত্ৰী আছিলে, কেবিনেট মন্ত্ৰী আছিলে। এইবাৰ তেওঁ পৰাভূত হ'ল, কিন্তু মন কৰিবলগীয়া কথাটো হৈছে কেৱল মন্ত্ৰী হিচাপে তেওঁৱেই পৰাজিত হোৱা নাই, মন্ত্ৰী হিচাপে আৰু বহুকেইজন পৰাজিত হৈছে। স্মৃতি ইৰাণী কেন্দ্ৰীয় মন্ত্ৰী আছিলে মোদীৰ কেবিনেটৰ, তেওঁ পৰাজিত হৈছে। RK সিং পৰাজিত হৈছে। এনে বহু মন্ত্ৰী, মূলতঃ 3জন মন্ত্ৰী, বিজেপিৰ মন্ত্ৰী যি মোদীৰ দ্বিতীয়টো কাৰ্যকালত মন্ত্ৰী আছিলে, তেওঁলোক পৰাজিত হৈছে। তেওঁলোকক কিন্তু ৰাজ্যসভাৰ সাংসদ কৰি অনাৰ বিজেপিয়ে পৰিকল্পনা কৰিছে। আন নালাগে, স্মৃতি ইৰাণীক অসমৰ পৰা ৰাজ্যসভাৰ সাংসদ কৰি নিয়াৰ পৰিকল্পনা বিজেপিয়ে কৰিছে। সূত্ৰত প্ৰকাশ পাইছে এই কথা, আৰু এই কথাই অসমত শিৰোনাম দখল কৰিছে। মেনকা গান্ধীক কিন্তু ৰাজ্যসভাৰ সাংসদ কৰি পুনৰ গোটেই প্ৰক্ৰিয়াটোত বা গোটেই চিষ্টেমটোলৈ অনাৰ কোনো পৰিকল্পনা এই মুহূৰ্তলৈকে বিজেপিয়ে কৰা নাই। অৰ্থাৎ মেনকা গান্ধীক বিজেপিয়ে টিকেট প্ৰদান কৰিলে পিলভিতৰ পৰা, কিন্তু তেওঁ পৰাভূত হোৱাৰ পিছত তেওঁক ৰাজ্যসভাৰ সাংসদ কৰি অনাৰ পৰিকল্পনা বিজেপিয়ে কৰা নাই। ইয়াৰ বিপৰীতে বৰুণ গান্ধীক কিন্তু এইবাৰ বিজেপিয়ে প্ৰাৰ্থিত্ব প্ৰদান নকৰিলে। গতিকে অৱকাশ আছে মেনকা গান্ধী আৰু বৰুণ গান্ধী ক্ষোভিত হোৱাৰ, কিন্তু ক্ষোভিত হৈছে বুলিয়েই তেওঁলোকে কংগ্ৰেছত যোগদান কৰিবনে, এটা প্ৰাসংগিক প্ৰশ্ন। মূল কথাটো হৈছে, যি মেনকা গান্ধী, সঞ্জয় গান্ধীৰ পত্নী, ইন্দিৰা গান্ধীৰ বোৱাৰী, সেই মেনকা গান্ধী কংগ্ৰেছ বিৰোধী কেনেকৈ হ'ল? মেনকা গান্ধী কংগ্ৰেছ বিৰোধী হোৱাৰ কাৰণে তেওঁৰ পুত্ৰ বৰুণ গান্ধী কংগ্ৰেছ বিৰোধী হ'ল। বৰুণ গান্ধী ৰাজনৈতিক ক্ষেত্ৰখনত তেওঁ আহিছিলে 2004 চনত। ইয়াৰ পূৰ্বে 1999 চনত, যেতিয়া বৰুণ গান্ধীৰ বয়স মাত্ৰ 19 বছৰ আছিল, তেতিয়াও তেওঁ মাতৃৰ হৈ চুলতানপুৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰত আত্মনিয়োগ কৰিছিলে। এতিয়া মূল বিষয়টোলৈ আহোঁ। মেনকা গান্ধী কংগ্ৰেছ বিৰোধী হোৱাৰ কাৰণে বৰুণ গান্ধী কংগ্ৰেছ বিৰোধী হ'ল, কিন্তু মেনকা গান্ধী কিয় কংগ্ৰেছ বিৰোধী হ'ল? আমি কিছু বছৰ আগলৈ যাব লাগিব, 1980 চনলৈ যাব লাগিব। 1980 চনলৈ যোৱাৰ আগতে আমি 1952 চনলৈ যাব লাগিব। 1952 চনত ৰায়বেৰেলি সমষ্টিটোত প্ৰতিনিধিত্ব কৰিছিল ফিৰোজ গান্ধীয়ে, ফিৰোজ গান্ধীৰ পুত্ৰ সঞ্জয় গান্ধী, সঞ্জয় গান্ধীৰ পুত্ৰ বৰুণ গান্ধী। অৰ্থাৎ ইন্দিৰা গান্ধীৰ স্বামী ফিৰোজ গান্ধী ৰায়বেৰেলি সমষ্টিটোৰ সাংসদ আছিলে, প্ৰতিনিধিত্ব কৰিছিলে। ফিৰোজ গান্ধীৰ মৃত্যুৰ পিছত, ষাঠিৰ দশকৰ প্ৰথম ভাগতে ফিৰোজ গান্ধীৰ মৃত্যু হৈছিলে। ফিৰোজ গান্ধীৰ মৃত্যুৰ পিছত ৰায়বেৰেলি সমষ্টিটোত 1967 চনত প্ৰতিনিধিত্ব কৰিছিল ইন্দিৰা গান্ধীয়ে, আৰু তাৰ পিছত ক্ৰমান্বয়ে ইন্দিৰা গান্ধীয়ে ৰায়বেৰেলি সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা আগবঢ়াই আহিছে, জয়ী হৈ আহিছে। মাত্ৰ 1977 চনত তেওঁ পৰাজিত হৈছিল। তাৰ বাদে ৰায়বেৰেলিৰ পৰা প্ৰতিটো নিৰ্বাচনতে ইন্দিৰা গান্ধী জয়ী হৈ আহিছে।
তাৰ পিছত 1980 চনত সঞ্জয় গান্ধীয়ে এমেথি সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল এমেথি সমষ্টিটোত 1980 চনত সঞ্জয় গান্ধী প্ৰাৰ্থী আছিল কংগ্ৰেছৰ প্ৰাৰ্থী 1977 চনত তেওঁ প্ৰাৰ্থী আছিল কিন্তু তেওঁ সেইবাৰ পৰাজিত হৈছিল সেইবাৰ যেহেতু কংগ্ৰেছৰ বিৰুদ্ধে এক বতাহ বলিছিল আৰু সেইবাৰ প্ৰথমবাৰৰ কাৰণে দেশত এখন অকংগ্ৰেছী চৰকাৰ গঠন হৈছিল সেইবাৰ সঞ্জয় গান্ধীও পৰাজিত হৈছিল ইন্দিৰা গান্ধীও পৰাজিত হৈছিল 1980 চনত পুনৰ যে নিৰ্বাচন হ'ল এমেথিত সঞ্জয় গান্ধী প্ৰাৰ্থী আছিল কংগ্ৰেছৰ সঞ্জয় গান্ধী জয় হ'ল কিন্তু নিৰ্বাচনৰ ফলাফল ঘোষণা হৈছিল জানুৱাৰী মাহত মাৰ্চ মাহত বৰুণ গান্ধীৰ জন্ম মাৰ্চৰ 13 তাৰিখে 1980 চনৰ মাৰ্চৰ 13 তাৰিখে বৰুণ গান্ধীৰ জন্ম জুনত সঞ্জয় গান্ধী এক বিমান দুৰ্ঘটনাত মৃত্যু হৈছিল তেওঁ নিজে বিমান চালক আছিল তেওঁ এখন এজনীয়া বিমান চলাই যাওঁতে সেই বিমানখন দুৰ্ঘটনাত পতিত হয় দিল্লীত আৰু সঞ্জয় গান্ধীৰ মৃত্যু হয় সঞ্জয় গান্ধীৰ মৃত্যুৰ পিছত এমেথিৰ যিখন আসন খালী হয় সেই আসনখনত উপনিৰ্বাচন হয় সেই উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বিচাৰিছিল সঞ্জয় গান্ধীৰ পত্নী মেনকা গান্ধীয়ে কিন্তু মেনকা গান্ধীয়ে প্ৰতিনিধিত্ব প্ৰতিদ্বন্দ্বিতা কৰিব সেই সময়ত পৰা নাছিলে কাৰণ তেওঁৰ বয়স 25 বছৰ হোৱা নাছিলে তেওঁ ইন্দিৰা গান্ধীক কৈছিলে সংবিধান সংশোধন কৰি বয়সটো কমাই দিব লাগে সংবিধানৰ 84 খ অনুচ্ছেদ মতে এজন প্ৰাৰ্থীয়ে লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ মিনিমাম এজ সৰ্বনিম্ন বয়স হৈছে 25 বছৰ সেই যি বিশেষ অনুচ্ছেদটো সংবিধানৰ সেইটোৰ সংশোধনী ঘটাই ইন্দিৰা গান্ধীয়ে বয়স কম কৰি দিয়ক সেই দাবী উত্থাপন কৰিছিল মেনকা গান্ধীয়ে কিন্তু ইন্দিৰা গান্ধীয়ে সেই কাম কৰিব নিবিচাৰিলে আৰু যিটো উপনিৰ্বাচন অনুষ্ঠিত হ'ল সেই উপনিৰ্বাচনটোত মেনকা গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব নোৱাৰিলে মই 80 চনৰ কথা কৈছোঁ তেতিয়াই ক্ষোভিত হৈ মেনকা গান্ধীয়ে প্ৰধানমন্ত্ৰীৰ বাসগৃহ ইন্দিৰা গান্ধীৰ বাসগৃহ চৰকাৰী বাসগৃহ ত্যাগ কৰিলে ইয়াৰ আগলৈকে ৰাজীৱ গান্ধীৰ পত্নী ছোনিয়া গান্ধী সঞ্জয় গান্ধীৰ পত্নী মেনকা গান্ধী ৰাজীৱ গান্ধীৰ দুই পুত্ৰ আৰু সঞ্জয় গান্ধীৰ যি নৱজাত বৰুণ সকলো এটা ঘৰতে আছিল এক ছফদৰজং ৰোড দিল্লী যিটো ইন্দিৰা গান্ধীৰ চৰকাৰী বাসগৃহ আছিল আৰু সেই ইন্দিৰা গান্ধীৰ চৰকাৰী বাসগৃহটোতে 1984 চনৰ 30 অক্টোবৰ তাৰিখে আততায়ীয়ে বা তেওঁৰ নিজৰে বডিগাৰ্ডে তেওঁক গুলীয়া হত্যা কৰিছিল সেই অন্য বিষয় গতিকে সেইকাৰণেই ক্ষোভিত হৈছিল মেনকা গান্ধী আৰু মেনকা গান্ধীয়ে সেই বাসগৃহ ত্যাগ কৰিছিল 1984 চনত কিন্তু তেওঁ পুনৰ এমেথিৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল এটা নতুন ৰাজনৈতিক দল খুলি দলটোৰ নাম আছিলে সঞ্জয় মঞ্চ কিন্তু তেওঁক পৰাভূত কৰিছিলে ৰাজীৱ গান্ধীয়ে 1984 চনৰ নিৰ্বাচনৰ কিছুমাহ পূৰ্বে ইন্দিৰা গান্ধীক হত্যা কৰা হৈছিল তাৰপিছত নিৰ্বাচনত ৰাজীৱ গান্ধী অৱতীৰ্ণ হৈছিলে এমেথি সমষ্টিটোত তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল তেওঁৰ বিৰুদ্ধাচৰণ কৰিছিল আকৌ মেনকা গান্ধীয়ে তেওঁৰ ভাতৃপত্নীয়ে ভাই বোৱাৰীয়ে কিন্তু ৰাজীৱ গান্ধী জয়ী হ'ল বিপুল ভোটত প্ৰায় 3.5 লাখমান ভোটত জয়ী হ'ল আৰু ৰাজীৱ গান্ধী কালক্ৰমত প্ৰধানমন্ত্ৰী হ'ল আৰু তেতিয়াৰ প্ৰায় যি কংগ্ৰেছ বিৰোধী এক চিন্তাধাৰাৰ জন্ম হ'ল মেনকা গান্ধীৰ মনত সেই চিন্তাধাৰাৰ এই বাহাল থাকিলে আৰু আজিলৈকে বাহাল আছে 1989 চনৰ পৰা তেওঁ আন আন সমষ্টিবোৰ পিলভিত চুলতানপুৰ সেই সমষ্টিবোৰৰ পৰা জয়ী হৈ আহিলে একাধিকবাৰ তেওঁ সাংসদ হ'ল আৰু বাজপেয়ীৰ কেবিনেটত তেওঁ মন্ত্ৰিত্বও লাভ কৰিলে আৰু সেই 80 চনৰ যি ক্ষোভ সেই ক্ষোভ এতিয়াও থাকি গ'ল এতিয়া আজি 2024 চন তেওঁৰ পুত্ৰও তিনিবাৰ সাংসদ মেনকা গান্ধীও বহুবাৰ সাংসদ 2014 চনত মেনকা গান্ধীয়ে পুত্ৰৰ কাৰণে সমষ্টি এৰি দিছিলে গতিকে এনেবোৰ ঘটনা আছে কিন্তু এতিয়া মেনকা গান্ধীয়ে কংগ্ৰেছত যোগদান নকৰিলেও বৰুণ গান্ধীয়ে যোগদান কৰাৰ অৱকাশ আছে নেকি বা যিধৰণে অধীৰ ৰঞ্জন চৌধুৰীয়ে কৈছে গান্ধী নেহেৰু পৰিয়ালৰ যি সমসাময়িক ৰাজনৈতিক বুৰঞ্জী সেই ৰাজনৈতিক বুৰঞ্জীৰ এক অন্যতম অংশীদাৰ হৈছে বৰুণ গান্ধী গান্ধী নেহেৰু পৰিয়ালৰ অন্যতম সদস্য গতিকে যদিহে বৰুণ গান্ধী কংগ্ৰেছলৈ আহে তেতিয়া পৰিয়ালটো সম্পূৰ্ণ হ'ব বুলি বিভিন্নজনে দাবী কৰে কিন্তু বৰুণ গান্ধী কংগ্ৰেছলৈ আহিবনে ই এক ডাঙৰ প্ৰশ্ন লাগিলে তেওঁ নিৰ্বাচনী যি সংসদীয় ৰাজনীতি সেই ৰাজনীতিৰ পৰা আঁতৰি যাব কিন্তু তেওঁ কংগ্ৰেছলৈ আহিবনে কংগ্ৰেছলৈ নহাৰ তেওঁৰ কাৰণ কি কি থাকিব পাৰে নীতিগত কাৰণ কিবা থাকিব পাৰে নেকি মন কৰিব যেতিয়াই বৰুণ গান্ধী নিৰ্বাচনত অৱতীৰ্ণ হয় বা মেনকা গান্ধী নিৰ্বাচনত অৱতীৰ্ণ হয় তেওঁলোকে নেহেৰু গান্ধী পৰিয়ালৰ যি আন সদস্যসকল ৰাহুল গান্ধী বা প্ৰিয়ংকা গান্ধী তেওঁলোকক সমালোচনা নকৰে বা ছোনিয়া গান্ধীক সমালোচনা কৰে ছোনিয়া গান্ধীয়েও প্ৰত্যক্ষভাৱে মেনকা গান্ধীৰ বিৰুদ্ধে কিবা মন্তব্য এতিয়ালৈকে মন্তব্য কৰিছে বুলি মনে নধৰে বা মন্তব্য কৰা নাই দুয়োটা পৰিয়ালেই অৰ্থাৎ মেনকা গান্ধীৰ পৰিয়াল আৰু ছোনিয়া গান্ধীৰ পৰিয়ালৰ মাজত কেতিয়াও ৰাজনৈতিকভাৱে কনফ্ৰণ্টেশ্যন হোৱা নাই তেওঁলোকে এৰাই চলে কিন্তু আজিলৈকে
দুইটা পরিয়াল অর্থাৎ সোনিয়া গান্ধী বা মেনকা গান্ধীর একেলগে তেওঁলোকে কথা পাতি থকা বা তেওঁলোকে বার্তালাপ করে থাকার ফটো বা ভিডিও পাবলৈ নাই বা কেতিয়াও তেওঁলোকে নিজকে ক্যামেরার ফ্রেমত ধরা দিয়া নাই বা আজিলৈকে আমি শুধা নাই মেনকা গান্ধী কেতিয়াবা সোনিয়া গান্ধীর ঘরলে আহিছে এনে ধরনের বাতরিও কেতিয়াও প্রকাশ পোৱা নাই গতিকে পরিয়াল দুটাই মেনকা গান্ধীর পরিয়াল আর সোনিয়া গান্ধীর পরিয়ালে এক দূরত্ব বজায় রাখে আনটো পরিয়ালে ইটো পরিয়ালক সমালোচনা নকৰে তেনেকেই এক ইকুইলিব্রিয়াম মেইনটেইন কৰি ভারসাম্য বজায় রাখি দুইটা পরিয়ালে দুটা পৃথক রাজনৈতিক দলত এক ধারার সৃষ্টি কৰিছে বা আগবাঢ়ি গৈ আছে এই ধারাটো এটা প্যারেলেল লাইন নে এই ধারাটো কেতিয়াবা একেলগ হ'ব এই মুহূর্তের এইটোৱে প্রাসঙ্গিক প্রশ্ন যি সময়ত মেনকা গান্ধীক রাজ্যসভার সাংসদ করে ননার এক সিদ্ধান্ত বিজেপিয়ে গ্রহণ করেছে বলে বিভিন্নজনে কব খোঁজে যময় স্মৃতি ইরানীক সাংসদ করে অনার চিন্তা চর্চা চলিছে অর্জুন মুন্ডাক সাংসদ করে অনার চিন্তা চর্চা চলিছে রাজ্যসভার আর কে সিংক সাংসদ করে অনার চিন্তা চর্চা চলিছে সেই সময়ত কিন্তু এক প্রকার মেনকা গান্ধীক এলাগি করার পরিলক্ষিত হয়েছে বিজেপিয়ে বা এনে ধরনের বহু রাজনৈতিক বিশ্লেষকে মন্তব্য করব খোঁজে বরুণ গান্ধীক টিকেটরপ্রায় বঞ্চিত করা হল কিয় বঞ্চিত করা হল এইটো এক গুরুত্বপূর্ণ প্রশ্ন তেনে স্থলত ক্ষোভিত হৈ তেওঁলোকে যদি অনাগত সময়ত কংগ্রেসত যোগদান কৰিবলৈ মন মেলে তেতিয়া কিন্তু আচৰিত হ'বলগীয়া একো নাথাকিব প্ৰিয় দৰ্শক আপোনালোকে কি ভাবে বৰ্তমান ৰাজনৈতিক প্ৰেক্ষাপটত যি সময়ত বিজেপিৰ হাতত একক সংখ্যাগরিষ্ঠতা নাই নিজাববেকে সেই সময়ত বিজেপির পৰা ক্ষোভিত হৈ কোনোবাই যদি প্রসপেক্ট দেখে কংগ্রেসত যোগদান করার অবকাশ কিন্তু নথকা নহয় থাকিব পাৰে তেতিয়া রাজনৈতিক ধারাটো কোন দিকে আগবাঢ়িব বা গান্ধী নেহরু পরিয়ালর 2024 পিছর রাজনীতি কেনেদরে আগবাড়ি সেয়া কিন্তু লক্ষণীয় হব কই দিব পৰা না যায় একো কথা কংগ্রেসলৈ তেওঁ নাহিবও পাৰে যোগদান নকৰিবও পাৰে বা সংসদীয় রাজনীতি তেওঁ ত্যাগও কৰিব পাৰে কৈ দিব পৰা একো না যায় কিন্তু তেওঁ নিজাববীয়াক একো মন্তব্য করা নাই গোটেই নির্বাচনী পরিক্রমাটোত বরুণ গান্ধীর এটাও ইন্টারভিউ আমি পড়িবলৈ পোৱা নাই তেনে ক্ষেত্রত তেওঁৰ মনত কি চলি আছে বুজাটো টান আমি অপেক্ষা কৰিব লাগিব রাজনৈতিকভাৱে এই যি 2024 নির্বাচনের পিছর পর রাজনৈতিক ক্ষেত্রখনত আগবাড়ি যাবলৈ বরুণ গান্ধীয়ে কি সিদ্ধান্ত গ্রহণ করে সেয়া লক্ষণীয় হব আপনাদের কি ভাবে মন্তব্য করব বরুণ গান্ধী যদি কংগ্রেসলৈ আহে কংগ্রেস লাভান্বিত হবনে নে তেওঁ আহিব নালাগে তেওঁ যি এক নতুন রাজনৈতিক চিন্তাধারার যি রাজনৈতিক চিন্তাধারায় নিজকে পরিচালিত করেছে সেই রাজনৈতিক চিন্তাধারার বৃত্তর মজাতে থাকাটা ভাল হব বলে ভাবে না আপনাদের মন্তব্য করক আমার সঙ্গে সংযুক্ত হোক আমার ফেসবুক পেজ আর ইউটিউব চ্যানেলের যোগেদি আমার সঙ্গে সংযুক্ত হব পাৰিব মন্তব্য করব পাৰিব আপনার মন্তব্য আমার কারণে চালিকা শক্তি এনে ধরনের রাজনৈতিক বিশ্লেষণ আন আন বা বাতরির কারণে চাই থাকিব নিউজ18 অসম নর্থ ইস্ট ধন্যবাদ